হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা কৰিছোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি ভাবিলোঁ আপোনালোকৰ লগত মই 24টা পিটিকা ৰেচিপি শ্বেয়াৰ কৰোঁ বুলি, কাৰণ বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি, যিহেতু গৰম বিৰাটেই গৰম পৰিছে, গৰমৰ ছিজন আৰু পইতাৰ ভাতৰ লগত পিটিকাৰ জুতিয়ে বেলেগ নহয় জানো। সেইকাৰণে ভাবিলোঁ এই ৰেচিপিকেইটা আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, যিহেতু আপোনালোকে মোৰ ফেমিলি হৈ গৈছে। তো ভাল লাগে সৰু সৰু কিছুমান বস্তু শ্বেয়াৰ কৰি। চ' বেছি কথা নকওঁ, ডাইৰেক্ট বনাওঁ। বলকচোন কি কি বনাওঁ আপোনালোকেও চাওক। এইদৰে তিলখিনি শুকানকৈ ভাজি ল'ম তেল নিদিয়াকৈ, তাৰপিছত পিচি ল'ব লাগিব আৰু। আৰু এইখিনি হ'ল আহু তিল। আহু তিলখিনিও মই তেল চেল নিদিয়াকৈ শুকানকৈ ভাজি লৈছোঁ। আৰু এয়া ঘৰৰে কচুথুৰি বইল কৰিছোঁ। বইল কৰাৰ পিছত মই পিটিকা বনাম। আৰু এইখিনি গোটেইখিনি মই বইল কৰি লৈছোঁ। কি কি বইল কৰিছোঁ আপোনালোকক মই পিটিকা বনাওঁতে দেখুৱাম, সহজ হয়, সেইকাৰণে একেলগতে সব বইল কৰি লৈছোঁ। আৰু ইয়াত এতিয়া মই আলু পুৰিছোঁ, লগত মাছো পুৰি আছোঁ। আৰু এইফালে যোগান দেখিছেই, কণবিলাহী, বগৰী, বেঙেনা পুৰিব আছে, পটলো পুৰিব আছে, কচু পুৰিব আছে, বাকীখিনি পুৰি আছোঁ, হৈ আছে আৰু। বেঙেনা পিটিকা বনাম। বেঙেনা পুৰা বেঙেনাকেইটা লৈ ল'লোঁ। ইয়াত অকণমান পিঁয়াজ, অকণমান আদা, অকণমান নগা ধনিয়া, অকণমান কেঁচা জলকীয়া, আৰু ইয়াত আপোনালোকে তিলো দিব পাৰে। মই শুকানকৈ কলা তিল পিচি লৈছিলোঁ, অকণমান শুকান কলা তিল দি দিম। টেষ্টৰ কাৰণে আপোনালোকেও জানে পিটিকাত কেঁচা মিঠাতেল দিলে বিৰাটেই ভাল লাগে। অকণমান হেৰি দি দিলোঁ, কেইফুটামান নহৰু পুৰা আৰু নিমখ সোৱাদ অনুসৰি। এয়া কচু, এতিয়া দিম কেঁচা খৰিচা, সোৱাদ অনুসাৰে নিমখ, অকণমান ধনিয়া, অকণমান নহৰু। চ' নিমখ, পোৰা নহৰু, ধনিয়া দি দিলোঁ, খৰিচা, এয়া কণবিলাহী দি দিছোঁ পোৰা, আৰু ভালদৰে মিক্স কৰিম। এইটো বিৰাটেই সোৱাদ হয়, গৰমত খাবলৈ বিৰাটেই ভাল। পুৰা কেঁচা জলকীয়া দি দিছোঁ, আপোনালোকে নিদিলেও পাৰিব, মই দি দিছোঁ। এয়া পুৰা কচু আলু পুৰি ল'লোঁ। ইয়াত দিম কেইটামান পুৰা নহৰু, পুৰা জলকীয়া আৰু সোৱাদ অনুসাৰি নিমখ, অকণমান পিঁয়াজ। মই একচুৱেলি চব ৰেডি কৰি লৈছোঁ। আৰু ইয়াৰ পৰাই দিম অকণমান কেঁচা জলকীয়া,
কচু পিটিকা হৈ গল ইয়া আলু পুৰা এটা আলু পিটিকা বনাম সবে যেহেতু বনায় মই অলপ মূল ষ্টাইলটো অলপ বেলেগ হয় সবৰে বেলেগ বেলেগ ধৰণে বনায় ইয়া পুৰা ৰসুন অকমান পিয়াজ অকমান জলকীয়া অকমান ধনিয়া দি দিছো আৰু অকমান আদা লগত ইয়া আহুতি আৰু অকমান মই দিম ইয়াত কেঁচা মিঠাতেল যেহেতু সবতে কেঁচা মিঠাতেলটো মই ভাল পাওঁ সেইকাৰণে মই দি দিছো আৰু ইয়াত সোৱাদ অনুসৰি অলপ নিমখ দিব আলু পিটিকা হ'ল মোৰ ৰেডি ইয়াক পুৰা আলু আৰু ঘৰৰে লোকেল কণী দি মই এইটো আৰু এটা পিটিকা বনাম অকণমান ইয়াত পিঁয়াজ দি দিম অকণমান পুৰা নহৰু আৰু পুৰা জলকীয়া তাৰপৰা অকণমান নগা ধনিয়া অকণমান আদা অকণমান মজুন্দৰি পাত আৰু নিমখটো লাগিবই গম পায় এইটো হ'ল মোৰ ষ্টাইল বহুতে এনেকৈ খায় ময়ো এনেকৈ বিৰাটেই গৰম দিনত ভাল পাওঁ সেইকাৰণে আপোনালোককো ভাবিলোঁ এই ৰেচিপিবোৰ ভালকৈ চব পিটিকাই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ সেইকাৰণে শ্বেয়াৰ কৰিছোঁ আৰু ইয়াত অকণমান মই মিঠাতেল দিম কেঁচা মিঠাতেল কেঁচা মিঠাতেল দিলে মানে আগতো কৈছোঁ মই আপোনালোকক বিৰাটেই ভাল লাগে সেইকাৰণে মই কেঁচা মিঠাতেল চবতে দিছোঁ আৰু পিটিকা বুলি ক'লে আৰু অকণমান কেঁচা মিঠাতেল দিলেই ভাল লাগে নহয় জানো বাৰু এতিয়া বইল কৰা পটলকেইটা লৈ লৈছোঁ পটল পিটিকা বনাব লৈছোঁ ইয়াত দিম মই অলপ কেঁচা পিঁয়াজ অকণমান কেঁচা জলকীয়া আৰু অকণমান ধনিয়া অকণমান আদা লগতে দিম অকণমান পুৰা কেঁচা ৰচুন আৰু এটা পুৰা জলকীয়াও দি দিছোঁ এতিয়া দিম অকণমান কেঁচা মিঠাতেল লগত ফাইনেল দিম বুলি নিমখ এইটো মোৰ এটা ৰেচিপিয়ে হয় পটল পিটিকা এইটো এটা ৰেডি হৈ গ'ল চ' এইটো মোৰ পটল পিটিকা ৰেডি হৈ গ'ল আৰু এয়া হ'ল ৰঙালাও বইল কৰা আৰু এতিয়া ৰঙালাও পিটিকা বনাব লৈছোঁ ইয়াত দিম মই অকণমান কেঁচা পিঁয়াজ অকণমান কেঁচা জলকীয়া অকণমান ধনিয়া অকণমান আদা আৰু ইয়াত অকণমান পুৰা কেঁচা জলকীয়া তিনিটা দিছোঁ অকণমান তাৰপৰা ইয়াত দিম এটা পুৰা আলু দি দিছোঁ আৰু নিমখ আৰু ইয়াত অকণমান কেঁচা মিঠাতেল দিম ভালদৰে এটা পিটিকি ল'ম এইটো মোৰ ৰঙালাও পিটিকা ৰেডি হৈ গৈছে এইটো ৰঙালাও পিটিকাই হয় ইয়াত দিম অকণমান মই কেঁচা খৰিচা জোল অলপ দি দিছোঁ ৰস আৰু ইয়াত পুৰা ৰচুন অকণমান পিঁয়াজ আৰু জলকীয়া অকণমান ধনিয়া আৰু লগত দিম অকণমান আদা আৰু ইয়াৰ লগত লাষ্ট অকণমান নিমখ এইটো মোৰ আৰু এটা ৰেচিপি ৰঙালাও পিটিকা ৰেডি হৈ গৈছে এতিয়া বনাব লৈছোঁ পুৰা মাছৰ চাটনি মাছখিনি ভালদৰে কাঢ়ি ওলাই ল'লোঁ মই এতিয়া দিম ইয়াত কেঁচা নহৰু আৰু অকণমান পুৰা পিঁয়াজ পুৰা জলকীয়া আৰু ইয়াত দিম কেঁচা জলকীয়া কেঁচা পিঁয়াজ আৰু এয়া আদা অলপ দি দিছোঁ এয়া নিমখ আৰু দিম ইয়াত অকণমান কেঁচা মিঠাতেল আৰু ইয়াতে মই আৰু টেষ্টি হ'বলৈ দিম ইয়াত মই ক'লা তিল মাছৰ লগত এনেও তিলটো যায় বিৰাটেই ভাল লাগে এনেকৈ পুৰি কেনে পিটিকা কৰি খায় এইটো এটা মোৰ মাছৰ ৰেচিপি ৰেডি হৈ গ'ল পিটিকা চ' এইটো মোৰ মাছৰ পিটিকা ৰেডি হৈ গ'ল এইটো মাছ পুৰা পিটিকাই হয় বাট এইটো অলপ বেলেগ ধৰণে বনাম মই ইয়াত অকণমান নহৰু দি দিছোঁ মই অকণমান কেঁচা জলকীয়া অকণমান ধনিয়া আৰু ইয়াত পিঁয়াজ নিমখ আৰু সোৱাদৰ কাৰণে
কেঁচা মিঠাতেল এইটো এটা পিটিকা হৈ গ'ল সো ইয়া মোৰ আৰু এটা মাছৰ পিটিকা ৰেডি হৈ গ'ল ইয়াত অলপ অলৰেডি খৰিছা ৰহ কমান আছে বাটিটোত ইতিয়া দিম পুৰা পটল এটা লগতে পিয়াজ অকমান দিম ধনিয়া অকমান দিছো অলপ আদা দিছো আৰু অলপ নিমখ তাৰপিছত এটা কণী লৈছো লগতে সব ভালদৰে পিটিকি দিম তাৰপিছত অকমান পুৰা আলু দি দিছো সো এইটো এটা মোৰ পটলৰ কণী লগত পিটিকা ৰেডি হৈ গ'ল লগতে ইয়াত অকমান কেঁচা মিঠাতেল দি দিছো ভাজা বাদাম ইয়াত দিম নহৰু পুৰা নহৰু আৰু ইয়াত দিম মই পুৰা জলকীয়া কেঁচা জলকীয়া আৰু দি দিম মই নিমখ এইটো মই ভাতকেৰেলা চাটনি বনাইছোঁ সেইকাৰণে মই আগে এইখিনি খুন্দি ল'ম অলপ ইয়াত বাদামখিনি মই খুন্দি ল'লোঁ এতিয়া দি দিম ভাতকেৰেলাটো তো এয়া মোৰ ভাতকেৰেলা পিটিকা ৰেডি এয়া বইল বুট আৰু এয়া বইল আলু ইয়াৰ লগত দিম নিমখ পিঁয়াজ অকণমান কেঁচা নহৰু পুৰা লগতে দিম পুৰা জলকীয়া আৰু ইয়াত দিম মই অকণমান তিল কলা তিল এতিয়া মই ভালদৰে পিটিকি ল'ম এইটো এটা বুটৰ পিটিকা ৰেডি সো এয়া মোৰ বুটৰ পিটিকা ৰেডি আলু লগত আৰু এতিয়া মই বনাব লৈছোঁ ভেন্দি পিটিকা ভেন্দিকেইটা অলৰেডি মই বইল কৰি থোৱা হৈছে ইয়াত দিম মই অকণমান কেঁচা পিঁয়াজ অলপ সৰুকৈ দি দিছোঁ যিহেতু ভাল লাগে ভেন্দিৰ লগত আৰু দিম কেঁচা জলকীয়া অকণমান কেঁচা মিঠাতেল আৰু ইয়াতে দিম অকণমান নিমখ সো এয়া মোৰ ভেন্দি পিটিকা ৰেডি পুৰা কণ বিলাহী পিটিকা বনাব লৈছোঁ কণ বিলাহী মই লৈ লৈছোঁ অলপ সৰহকৈ পিঁয়াজ দি দিছোঁ ইয়াতে দিম কেঁচা জলকীয়া অকণমান কেঁচা মিঠাতেল আৰু ইয়াত অলপ নিমখ সো এইটো মোৰ কণ বিলাহী পিটিকা ৰেডি এয়া মোৰ কণ বিলাহী পিটিকা ৰেডি পুৰা আলু পিটিকা দেখুৱালোঁ এতিয়া বইল আলু পিটিকা এয়া বইল আলু ইয়াতে দিম অলপ নিমখ অলপ সৰহকৈ পিঁয়াজ লগতে দিম অকণমান মচুন্দৰী পাত লগতে অকণমান ধনিয়া পাত আৰু এতিয়া দিম অলপ কেঁচা মিঠাতেল আৰু পুৰা জলকীয়া এটা দি দিছোঁ ভালদৰে পিটিকি ল'ম এইটো মোৰ আলু পিটিকা বইল আলু পিটিকা ৰেডি হৈ গৈছে সো ইয়াত মই একো নিদিওঁ অকল কণী আৰু অকণমান নিমখ আৰু অকণমান কেঁচা মিঠাতেল আৰু পিঁয়াজ চিয়াজ একো নিদিওঁ এটা কেঁচা মানে পুৰা জলকীয়া আৰু নহৰু দুটামান দি দিছোঁ ভালদৰে পিটিকি ল'ম ইয়াত একোৱে দিব নালাগে একদম ইজি সো এয়া কণী পিটিকা ৰেডি পুৰা বেঙেনা পিটিকা ইয়াত অকল বেঙেনা লৈছোঁ আৰু নহৰু কেইফুটামান পুৰা নহৰু পিটিকা মানে পুৰি লৈছোঁ আৰু এয়া অকণমান পিঁয়াজ ইয়াত ধনিয়া চনিয়া একোৱেই নিদিওঁ আৰু এয়া নিমখ ইয়াৰ লগত এতিয়া দিম এটা পুৰা মানে বিলাহী সো এইটো এটা মোৰ বেঙেনা পিটিকা ৰেডি হৈ গ'ল আৰু ইয়াত কলা তিলৰ চাটনি বনাব লৈছোঁ কলা তিল ভাজি ল'লোঁ মই ভালদৰে পিচি থোৱা আছে অলৰেডি কলা তিল লগতে অকণমান নিমখ দি অকণমান কেঁচা মিঠাতেল আৰু পুৰা কেঁচা জলকীয়া একো দিব নালাগে ইয়াত অকণমান নেমু দিম মই ভালদৰে সানি ল'ম তাৰপিছত দিম আৰু এয়া মোৰ তিলৰ পিটিকাও ৰেডি হৈ গৈছে তো এয়া বইল আলু অলৰেডি তিল লাগিয়ে আছে মোৰ হাততো গোটেই তিল ইয়াত দিম মই অকণমান পুৰা আম
কাটি দিছো আৰু ইয়া বিদায়ো ইউজ কৰিব পাৰে মই বাট পুৰা আমি ইউজ কৰিছো লগতে দিম কেচাপ পিয়াজ আৰু নিমখ ভালদৰে সানি দিম ইয়াত অকণমান মই কেচাপ পিয়াজ কেচা জলকীয়া দি দিছো পিয়াজৰ লগত এনেকে মানে এনেকে মিক্স কৰি খাইও বিৰাটেই সোৱাদ লাগে আপোনালোকেও ট্ৰাই কৰি চাব যোনবিলাক মানে পিটিকা আপোনালোকে খোৱা নাই চ' এয়া আৰু এটা মোৰ আলু পিটিকা ৰেডি হৈ গ'ল কেঁচা মোৰ পুৰাৰ লগত এয়া বইল কৰা বিলাহী লগতে দিম পুৰা জিকা আৰু ইয়াত দিম মই পিঁয়াজ লগতে অকণমান মানধনীয়াও দি দিছোঁ পুৰা নহৰু ইয়াত এতিয়া দিম মই নিমখ এইটো এটা বিলাহী পিটিকা চ' এইটো জিকা পোৰা আৰু বইল বিলাহী পিটিকা মিক্স চ' এয়া অকল আহু তিলৰে চাটনি এয়া হ'ল আহু তিল পিচি লোৱা শুকানকৈ আপোনালোকে পটাটো পিচি ল'ব পাৰে মই সহজতে মানে মিক্সিত পিচি ল'লোঁ গুড়া কৰি ল'লোঁ এই আহু তিল লগত দিম অকণমান নিমখ ইয়াত আৰু একো দিব নালাগে জাষ্ট অকণমান কেঁচা মিঠাতেল আপোনালোকে নহৰু পিঁয়াজ ধনিয়া একোৱেই নিদিব কাৰণ আহু তিলৰ গোন্ধটোৱে বিৰাটেই ষ্ট্ৰং হয় ইয়াত একো নিদিলেও মানে বিৰাটেই টেষ্টি খাবলৈ এইটো এটা পিটিকা ৰেডি হ'ব মোৰ আৰু এয়া কণ বিলাহী এয়া পোৰা বিলাহী এয়া পোৰা নহয় বইল ভেন্দি পোৰা জলকীয়া আৰু এয়া কেঁচা পিঁয়াজ অকণমান মিঠাতেল কেঁচা মিঠাতেল লগতে দিম অকণমান নিমখ ভালদৰে এইখিনি পিটিকাৰ পিছত মই বুটো দিম বইল বুট এই ৰেচিপিটোত এইটো বস্তু বহুত ইম্পৰ্টেণ্ট পোৰা পিঁয়াজ যিহেতু তেতিয়াহে ফ্লেভাৰটো বিৰাটেই ভালকৈ আহে ইয়াত বুট দিয়াৰ আগত মই পোৰা পিঁয়াজটো দি থৈছোঁ ভালদৰে মিক্স কৰি ল'ম লাষ্ট মই ইয়াত বইল বুটকেইটা গোটাকৈ দি দিম এয়া মোৰ চব মিক্স এটা পিটিকা ৰেডি হৈ গ'ল এয়া বইল কৰা শুকান জলকীয়া লগত নিমখ আৰু এয়া কেঁচা খৰিচা দি দিছোঁ এইটোৰ পিটিকা খাই বিৰাটেই ভাল লাগে এয়া হ'ল দাইলৰ পিটিকা দাইলখিনি মই ভালদৰে বইল কৰি ল'লোঁ ষ্টিম কৰি ল'লোঁ একচুৱেলি আৰু ইয়াত দিম মই মচুন্দৰি বা ধনিয়া মিক্স আছে লগতে পিঁয়াজ দি দিম আৰু নিমখ ভালদৰে দি দিম লাষ্টত মই কেঁচা মিঠাতে দি দিম বইল জলকীয়া টেষ্টৰ কাৰণে দি দিছোঁ আৰু চ' এয়া মোৰ দাইলৰ পিটিকা ৰেডি হৈ গ'ল চ' এয়া মোৰ 24টা পিটিকা ৰেডি হৈ গ'ল আপোনালোকেও যদি ভাল পায় তেনেহ'লে এনেকৈ বনাই খাব চ' এয়া মই পঁইতা ভাত লৈ লৈছোঁ এতিয়া খাবলৈ আৰু এয়া 24টা পিটিকা লগতে লৈ লৈছোঁ আৰু ষ্টাৰ্ট কৰি দিওঁ খাবলৈ ভালকৈ ওলাইছোঁ নাই গমেই পোৱা নাই চ' এয়া ষ্টাৰ্ট কৰি দিওঁ খাবলৈ আৰু গোলনেমুৰ গোন্ধ আৰু পিছলৈকে গোন্ধ পাইতো খাবলৈ মানে কি কওঁ আৰু ৰখিবই নোৱাৰিছোঁ ডাইৰেক্ট গোলনেমুটো চেপি দিওঁ ইমানকেইটা আইটেম হৈছে পিটিকাৰটো মই ষ্টাৰ্ট কৰিম মোৰ ফেভৰেট তিলটো দি ষ্টাৰ্ট কৰোঁ সঁচাকৈ বিৰাটেই টেষ্টি হৈছে আৰু ইয়াত বাদাম আৰু ভাতকেৰেলা সঁচাকৈ আপোনালোকেও ট্ৰাই কৰি চাবচোন আৰু গৰম দিনত পঁইতা ভাত আৰু পিটিকা খাই মানে বিৰাটেই ভাল পাওঁ
হয়তো বহুতেও ভাল পায়, কারণ যেহেতু গরম তেল সেল খাব মনে যায় এনেকে, মানে এইটো জুটিয়ে বেলেগ নহয় জানো, আর খাই লৈছো, বেশি কথা কব নোৱাৰিছো, মানে খোৱাতেই মোৰ মানে চকুটো পিটিকাতেই চকুটো গৈ আছে, মই খাই লওঁ। সকলোৱে মোৰ ব্লগটো চাই ভাল পালে, বিশেষকৈ মোৰ পিটিকাখিনি চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম, বাই।